নমস্কাৰ বন্ধুসকল, পাৰিজাত নাৰ্চাৰী অসমলৈ মই ৰীতা মালাকাৰে আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি আলামান্দা ফুলৰ যত্নৰ বিষয়ে আপোনালোকক জনাম আৰু সবিশেষ জানিবৰ বাবে আপোনালোকে আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি চাই ভাল লাগে লাইক কৰিব, কমেণ্টছ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে আগন্তুক দিনত আহিব লগা ভিডিঅ'বোৰ আপোনালোকে পাই থাকে। বন্ধুসকল, যিজোপা ফুলৰ কথা আপোনালোকক জনাম বুলি কৈছোঁ, এই ফুলজোপাৰ আলামান্দা বুলিয়ে জানো আৰু ইয়াৰ বৈজ্ঞানিক নাম হৈছে আলামান্দা নেৰিফলিয়া আৰু ইয়াক গোল্ডেন ট্ৰাম্পেট য়েল্ল' বিল বুলিও জনা যায়। আৰু এই গছজোপা প্ৰথমতে মানে ইয়াৰ মাতৃস্থল বা জন্মভূমি ব্ৰাজিল আছিল আৰু এতিয়া প্ৰায় পৃথিৱীৰ সকলো দেশতেই দেখা যায় আৰু আমাৰ ভাৰত অসমতো ইয়াৰ বিভিন্ন প্ৰজাতি পোৱা যায়, প্ৰায় 10টামান প্ৰজাতি আছে পোৱা যায়। বন্ধুসকল, এই ফুলগছজোপাৰ যত্নৰ কথা ক'বলৈ গ'লে আমি প্ৰধানতঃ ক'ব লাগিব এইজোপা হৈছে বৰ্ষাকালীন ফুল। বাৰিষা এপ্ৰিল মানৰ পৰা প্ৰচুৰ পৰিমাণে ফুল ফুলে ছেপ্টেম্বৰ অক্টোবৰ মানলৈকে আৰু মাজৰ কেইমাহত খুব কম ফুলে আৰু ৰ'দ কাৰণ ইয়াৰ ৰ'দটো কমি যায় আৰু ইয়াক কাটিং কৰাও সহজ। এয়া দেখিছে যিমান আমি কাটিং কৰি থাকিম ফুলগছজোপা জোপোহা হৈ থাকিব আৰু চাপৰতে ফুল অধিক ফুলিব। এয়া চাওক কিমান কলি লাগি আছে বন্ধুসকল। এই ফুলগছজোপাক য়েল্ল' বেল এইটো কাৰণেই কোৱা হয় যে মানে টিলিঙাটোৰ নিচিনা, এয়া চাওক ঘণ্টা বা টিলিঙাটোৰ নিচিনা, কাৰণে এই গছজোপাক ঘণ্টা ফুল বুলিও কোৱা হয়। আৰু যদি ৰ'দত নাৰাখে আৰু মাটিত ৰুৱে বন্ধুসকল, এয়া আপুনি দেখাৰ দৰে এনেকুৱা লতা হৈ দীঘল হৈ যাব। এইজোপা মাটিত ৰোৱা আছে আৰু ৰ'দ খুব কম পৰে, দুঘণ্টামান পৰে, সেইবাবে এইজোপা চাওক দীঘল হৈ গৈছে মানে ডালবিলাক। এয়া দেখিছেনে, এয়া চাই লওক আপোনালোকে ভালকৈ। আৰু এয়া চাওক এইজোপা টাবত ৰোৱা হৈছে আৰু কাটিং কৰা হৈছিলে, পানী দিয়া হৈছে, ৰ'দত থাকে আৰু সেইবাবে এই গছজোপাৰ ফুল এয়া চাওক বেছি। দেখিছেনে, একদম কলি কেইবাটাও ফুলি আছে আৰু যিহেতু ফুল বেছি ফুলে সেইকাৰণে ইয়াক সাৰৰো প্ৰয়োজন হয় বেছি আৰু ৰ'দ প্ৰয়োজন হয় আৰু পানীও প্ৰয়োজন হয়। পানী দিওঁতে কিন্তু এটা কথা মন কৰিব, যিহেতু এইজোপা ৰ'দ ঘাই গছ হয় পানী আপুনি মানে ৰাতিপুৱা 8টা-9টাত নিদিব, যিহেতু সেইখিনি সময় ৰ'দ অলৰেডি পৰিয়ে যায় আৰু তেতিয়া আৰু যদি প্লাষ্টিক টাবত থাকে তেনেহ'লে পানীখিনি গৰম হৈ যাব আৰু গছজোপা মৰি যোৱাৰ চান্স থাকে। সেইকাৰণে বন্ধুসকল গধূলি দিব মানে 4টা-5টা বজাৰ পিছত আজৰি হৈ তেতিয়া গোটেই ৰাতিটো জীপ খাই থাকিব আৰু গছজোপা মৰি যোৱাৰ চান্স কম থাকে। আৰু দুমাহ তিনিমাহৰ মূৰে মূৰে ওপৰৰ মাটিবোৰ অলপ তাপটোৰ পৰা অলপ আঁতৰাই তাত গোবৰ সাৰ বা কেঁচু সাৰ এনেকুৱা দিব, তেতিয়াহে এনেকুৱা সুন্দৰ সুন্দৰ এয়া চাওক দেখিছেনে ভাল মানে খুব ধুনীয়া ফুল পাব। আৰু খুব বেছি ফুল ফুলে এইজোপা মোৰ নতুন গছ হয়, বেছিদিন হোৱা নাই কাটিং কৰি ৰোৱা, কাৰণে এয়া দুপাহ ফুলিছে মানে দুপাহ তিনিপাহ চাৰিপাহ সেনেকুৱা থাকেই ফুল। এয়া চাপৰতে ফুলে আৰু কাটিংবোৰ কৰি থাকিব লাগে মাজে মাজে, এনেকুৱা যিবিলাক দেখিব যে ফুল ফুলা নাই দীঘল হৈ গৈছে কাটিং কৰি গুৰিত আকৌ গুজি দিব পাৰে, তেতিয়া ইয়াৰ পৰা পুলিও পাব। বন্ধুসকল, এইজোপাৰ যত্নৰ কথা ক'বলৈ গ'লে তিনিটা কথাই মনত ৰাখিব, ছাঁত কেতিয়াও নাৰাখিব, ৰ'দত ৰাখিব, পানী প্ৰায় এদিনৰ মূৰে মূৰে দিব লাগিব, এদিন কেতিয়াবা এদিন দুদিন মিছ হ'লেও একো নাই, পিছদিনাখন দিব আৰু ৰ'দত ৰাখিব আৰু সাৰ কিন্তু দিব লাগিব, গোবৰৰ সাৰেই হওক বা কেঁচু সাৰেই হওক এনেকুৱা দি থাকিব লাগিব, যিহেতু বেছি ফুল ফুলে সেইকাৰণে সাৰ দিয়াটো খুবেই প্ৰয়োজন। আৰু ছাঁত ৰাখিলে কিন্তু ইয়াৰ পৰা ফুল নাপাব। বন্ধুসকল, নিশ্চয় আপোনালোকে আলামান্দা ফুলৰ যত্নখিনিৰ কথা জানি উপকৃত হৈছে বুলি ভাবিছোঁ। আপোনালোকে কমেণ্টছ কৰিবচোন, কমেণ্টছ কৰিলে আমি গম পাম আৰু কিবা যদি জানিবলগীয়া থাকে আপোনালোকে আমাক কমেণ্টছ কৰি সুধিব পাৰে এই ফুলগছজোপাৰ বিষয়ে জানিব লগা থাকিলে। আৰু আজিলৈ আমি ভিডিঅ'টো ইয়াতে সামৰিম বুলি ভাবিছোঁ, আশা কৰিছোঁ নিশ্চয় আপোনালোকে উপকৃত হৈছে আৰু খুব ধুনীয়া ফুল, আপুনি এজোপা আপোনাৰ ঘৰলৈ আনক আৰু যদি আপোনাক প্ৰয়োজন হয় মানে ফুলগছজোপা আমাকো জনাব পাৰে, আমাৰ পাৰিজাত নাৰ্চাৰীটো ইয়াৰ পুলি এভেইলেবল আছে, আপোনালোকক দিবলৈ আমি চেষ্টা কৰিম, খুব সুন্দৰ মানে ফুল হয়, আপোনাৰ বাগিচাৰ সৌন্দৰ্য বৃদ্ধি কৰিব। শেষত ইয়াক আৰু এটা কথা কৈ থওঁ, কাটিং কৰাটো খুবেই সহজ, এনেকৈ কেঁচি লৈ
মানে কাটিং কৰি মানে ডালটো কাটি আপুনি মানে অলপ জেকা ঠাইত য'ত ৰ'দ নপৰে তেনেকুৱা ঠাইত দিব আৰু পানী দিব তেতিয়া তাৰ পৰা পোখা মেলিব পুলিও হ'ব পুলি কৰাটো খুব সহজ এয়া চব দেখিছেনে পুলি কৰাটো বৰ কঠিন নহয় বন্ধুসকল আপুনি ৰ'দত ৰাখক পানী দিয়ক সাৰ দিয়ক তেতিয়া ভাল ফল পাব আজিলৈ আহোঁ নমস্কাৰ।